নমস্কাৰ। কবিতা স্বাধীনতা তুমি স্বাধীন হোৱা নাই। কবি প্ৰণামিকা শৰ্মা। স্বাধীনতা তুমি স্বাধীন হোৱা নাই। অদৃশ্য শিকলিৰ বান্ধোনত মুমূৰ্ষু তোমাৰ শৰীৰ। অদৃশ্য হাতৰ পৰশত মৌন তোমাৰ ওঠ। অতীত হৈ গৈ থকা সময়ৰ প্ৰতিটো পলে চিঞৰি কৈ যায়, স্বাধীনতা তুমি স্বাধীন হোৱা নাই। স্বাধীনতা তুমি স্বাধীন হোৱা নাই। ব্যস্ত ৰাজপথৰ দুয়োকাষে তোমাক ভ্ৰুকুটি দেখুৱাই পৰি থাকে জীৱন্ত নৰকংকাল। কাৰোবাৰ চকুত ভোকৰ চকুলো, কাৰোবাৰ চকুত বস্ত্ৰৰ বাবে আকুতি। ৰাজপথৰ দুয়োকাষৰ নিষ্পেষিত মৃত্যুপথৰ যাত্ৰীৰ হুমুনিয়াহে চিঞৰি কৈ যায়, স্বাধীনতা তুমি স্বাধীন হোৱা নাই। উৰ্বৰা পথাৰত সেউজীয়া সপোন দেখা বৰলুইতৰ দুয়োপাৰৰ অগণন কৃষকৰ বানে খন্দা বুকুবোৰে বিদ্ৰোহৰ অগনি জ্বলাই লুইতৰ প্ৰতাৰণাত লুইত পৰিয়াৰ চকুলোত হতভাগা পথিকে বাট হেৰুৱাই ৰজা ঘৰৰ অৱমাননাত দুৰ্ভোগৰ ৰাতিবোৰ শেষ নোহোৱা লক্ষ লক্ষ বানাক্ৰান্তই চিঞৰি চিঞৰি কৈ যায়, স্বাধীনতা তুমি স্বাধীন হোৱা নাই। প্ৰতাৰক দম্পতীৰ প্ৰতাৰণাৰ আঘাতত সোণৰ পৰিয়াল মাটি হৈ যায়। পতিগৃহত জ্বলে পত্নীৰ দেহ। আইন হাতত তুলি ৰাইজে কাঢ়ি লয় হত্যাকাৰী পতিৰ পাপিষ্ঠ জীৱন। পিতৃ মাতৃক হেৰুৱাই ঘাট মাউৰা হোৱা সন্তানটোৰ বিননিয়ে আকাশ কপাই চিঞৰি যায়, স্বাধীনতা তুমি স্বাধীন হোৱা নাই। শ্ৰেণীকোঠাত ছাত্ৰৰ চকুলো, ৰজাঘৰত শিক্ষকৰ অনশন, বজাৰত বিক্ৰেতাৰ দম্ভ, অসহায় ক্ৰেতাৰ ক্ৰন্দন। তুমি যে বন্ধ কোঠাত আবদ্ধ স্বাধীনতা। ৰজাঘৰৰ দুৱাৰে দুৱাৰে ৰঙা ফিটাৰ বান্ধোনত নৈতিকতা। ক্ষণে ক্ষণে মৃত্যু হয় সততা। তুমি ক'ত লুকাই পৰিছা স্বাধীনতা, তুমি ক'ত লুকাই পৰিছা। নিষ্ঠুৰ প্ৰেমিকৰ আক্ৰোশত শিল্পী প্ৰেমিকাৰ আত্মহনন। প্ৰতাৰণা, ঘৃণা অথবা স্বাৰ্থত হেৰাই যায় কত নিষ্পাপ জীৱন। সময়ে সেয়েহে চিঞৰি যায়, স্বাধীনতা তুমি স্বাধীন হোৱা নাই। স্বাধীনতা তুমি স্বাধীন হোৱা নাই। ধন্যবাদ।